সফল ব্যক্তিসকলৰ সফলতাৰ আঁৰত তেওঁৰ মাকে ৰাতিপুৱা বিচনাত দিয়া গালি আৰু দেউতাকৰ এচাৰিৰ কোপ থাকে। বিয়াৰ পিছত আমি দুয়োজনে কাঁহি বাতি দলিয়াই দলিয়াই কাজিয়া কৰিম। হেল্ল' গেষ্টৰ সকলোৰে খবৰ বাৰু ভালনে? আপোনালোকে যদি আমাৰ এই চেনেলৰ ফান্নি ফান্নি মিমছ ভিডিঅ'বিলাক চাই ভাল পায় তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব। তে গাইজ, অকণমানো পলম নকৰি আজিৰ এই ভিডিঅ'টো আৰু মুকেশ চালা ভিডিঅ'টো আৰম্ভ কৰি দে। পইতাচোৰা দেখি ভয়ৰ অভাৰ এক্টিং কৰা বিধৰ নহয়। আই হাই, চেণ্ডেল পাত খুলি জেগাতে ৰখাই দিয়া বিধৰে মই। সিঙ্গেল বোৱাৰী লাগে। সময়ৰ লগে লগে যিবোৰ মানুহ সলনি হৈ যায় সেইবোৰ আচলতে মানুহ নহয়, একো একোখন কেলেণ্ডাৰ। তুমি কি গেঞ্জি পিন্ধিছা? মই ৰূপাৰ গেঞ্জি পিন্ধিছো। তেন্তে ৰূপাই কি পিন্ধিছে? আৰে ৰূপা এটা কোম্পানীৰ ব্ৰেণ্ড হয় বে। বিপদত লাগিবৰ কাৰণে বেংকত টকা জমা কৰোঁ, পিছত টকা আনিব বেংকত গ'লে লিংক নাই, লাঞ্চ টাইম অহা জনমত আহিবি। জীৱন পথত কেতিয়াও থমকি নৰব। যদি ৰাস্তাত 1,00,000 টকা পৰি থাকে তেতিয়া বেলেগ কথা বাৰু। এয়াহে আচল ভালপোৱা হয়নে নহয়? কাৰোবাৰ হৃদয়ত অকণমান ঠাই পাম নেকি? মানে বাহিৰত বহুত গৰম। গাইজ, আজিৰ এই ভিডিঅ'টো আচলতে ইমানেই আছিলে। যদি এই ভিডিঅ'টো চাই আপোনালোকে ভাল পালে তেনেহ'লে লাইক কৰক, কমেণ্ট কৰক আৰু লগতে শ্বেয়াৰ কৰক। আৰু যিসকলে আমাৰ এই চেনেলটো নতুনকৈ আহিছে সেইসকলে চেনেলটো কৰক ছাবস্ক্ৰাইব। তে গাইজ, আপোনালোকক পুনৰ নেক্সট এটা অন্য ফান্নি মিমছ ভিডিঅ'ত লগ পাম। তো আজিলৈকে এৰিলোঁ, বাই। হাৰে মুকেশ, কেলৈ আছা আছাই? তুমি যে থাকিলে দেহামন দেহামন মৰহি যাই, কেলৈ আছা আছাই? I'm doing this, I'm talking to you, I'm doing this, I'm doing this.